আজি সুমাই দিলে লাখ লাখ মানুহৰ বেংক একাউণ্টত টকা। আজি এইবোৰ একাউণ্টত সোমাল টকা। অৰুণোদয় আঁচনি 2.0, ইন্দিৰা মেৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি, শহীদ কুশল কৰ বৃদ্ধ পেঞ্চন আঁচনি। পঞ্চায়ত প্ৰতিনিধিসকলৰ গোটৰ মহিলাৰ একাউণ্টত সোমাব 10,000 টকা। কোনে কোনে পাব চাবলৈ ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰক। আত্মসহায়ক গোটৰ মহিলাৰ বেংক একাউণ্টত পোনপটীয়াকৈ জমা কৰিব এই 10,000 টকা, যাতে গোটৰ মহিলাই নিজে কিবা এটা কৰিব পাৰে। তাৰ ওপৰত লক্ষ্য ৰাখি অসম চৰকাৰে জমা কৰিব এই 10,000 টকা। টকা কোনে কোনে পাব চাওক। গছপুলিৰ ৰিপিট, নম্বৰ 1, গছপুলিৰ ফটো দিয়া মহিলা। নম্বৰ 2, DPT লিংক থকা মহিলা। নম্বৰ 3, তিনিটা বা চাৰিটাৰ তলত সন্তান থকা মহিলা। নম্বৰ 4, গোটৰ মেছেজ পোৱা মহিলা। যিসকলে মেছেজ পোৱা নাই সকলোৱে মেছেজ লাভ কৰিব, কিন্তু কৰিব লাগিব DPT লিংক। যদি কৰা নাই এতিয়াই কৰি ৰাখক। বেংক একাউণ্ট থাকিলে লাভ কৰিব 10,000 টকা। হয়, আপুনি ঠিকেই শুনিছে। যদি আপোনাৰ একাউণ্টত শূন্য বেলেঞ্চ আছে বা যদি আপোনাৰ একাউণ্টত বেলেঞ্চ নাই, তেন্তে আপুনি 10,000 টকা পাব। বৰ্তমান চৰকাৰে শূন্য বেলেঞ্চ হোল্ডাৰৰ একাউণ্টত দিব 10,000 টকা। যদি আপোনাৰ বেংক একাউণ্টত টকা নাথাকে আৰু যদি আপোনাৰ টকাৰ প্ৰয়োজন হয়, তেন্তে চৰকাৰে আপোনাক 10,000 টকা দিব। এই সুবিধা দেশৰ সাধাৰণ নাগৰিকক কেন্দ্ৰীয় চৰকাৰৰ PMJDY আঁচনিৰ দ্বাৰা প্ৰদান কৰা হয়। এই আঁচনিৰ নাম হৈছে প্ৰধানমন্ত্ৰী জন ধন যোজনা। এই প্ৰকল্পটো চৰকাৰে দেশৰ নাগৰিকৰ কাষত থিয় দিবলৈ আৰম্ভ কৰিছে। এই প্ৰকল্পৰ জৰিয়তে সাধাৰণ মানুহে তেওঁলোকৰ একাউণ্টত 10,000 টকা পাব। এই আঁচনিৰ সুবিধা কেনেকৈ ল'ব লাগে জানি লওক। যদি আপুনি এই আঁচনিখনত নামভৰ্তি কৰে, তেন্তে ডাইৰেক্ট বেনিফিট ট্ৰেঞ্চফাৰৰ জৰিয়তে আপোনাৰ বেংকত 10,000 টকা পোনপটীয়াকৈ জমা হ'ব। কোনে কোনে এই প্ৰকল্পৰ সুবিধা লাভ কৰিব পাৰিব জানো আহক। 1, আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব। 2, আবেদনকাৰীৰ বয়স 18 পৰা 65 বছৰৰ ভিতৰত হ'ব লাগিব। 3, আবেদনকাৰী প্ৰধানমন্ত্ৰী জনধন একাউণ্ট কমেও 6 মাহ খোলা ৰাখিব লাগিব। 4, আবেদনকাৰী বেংক একাউণ্টৰ সৈতে আধাৰ লিংক থাকিব লাগিব। যদি আপুনি এতিয়াও নিজৰ নামত 0 বেলেঞ্চ একাউণ্ট খোলা নাই, তেন্তে আপুনি নিজৰ বা আপোনাৰ ঘৰৰ কোনোবা এজনৰ নামত এই PMJDY আঁচনিৰ একাউণ্ট খুলি প্ৰয়োজন হ'লে এই ধনৰ বাবে আবেদন কৰক আৰু ফলস্বৰূপে যিকোনো সময়তে টকাৰ প্ৰয়োজন হ'লে আৰু বহুতো সুবিধা লাভ কৰিব। এনেকুৱা নতুন নতুন আঁচনিৰ ভিডিঅ' পাই থাকিবলৈ পেজটো ফ'ল' কৰক, লগতে ভিডিঅ'টো এটা শ্বেয়াৰ কৰক। ধন্যবাদ।